Hello everyone, welcome to ADA 24/7 Noticed. So এটা নতুন ইনফৰমেশ্যন APSC এচিষ্টেণ্ট ইঞ্জিনিয়াৰ কাৰণে যোনে এপ্লাই কৰিছিলে তাৰ এডমিট কাৰ্ড ৰিলিজ হৈছে। তো কেতিয়া হয় এক্সাম আৰু বাকী ডিটেইলছ আমাৰ এই সেশনত আমি ডিসকাস কৰিম। তো প্ৰথমে আসাম এচিষ্টেণ্ট ইঞ্জিনিয়াৰ যোনটো এই বুলি কৈছে তাৰ আপোনাৰ এডমিট কাৰ্ড ৰিলিজ হৈছে এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ। তো এক্সাম হ'ব অন মে 21st। তো মই এক্সামৰ কথা কোৱাৰ আগত মই কৈ দিছোঁ যে কেনেকৈ ডাউনলোড কৰিব। তো প্ৰথম আপোনালোকে অফিচিয়েল ৱেবছাইটত যাব যোনটো apsc.nic.in। তাতে হোম পেজ যোনটো আছে কল লেটাৰ্ছ বা এডমিট কাৰ্ডৰ ছেকশ্যনটো ক্লিক কৰিব। তাৰপিছত নেক্সট ক্লিক অন এভেইলেবল ফৰ দ্য কম্বাইণ্ড কম্পিটিটিভ প্ৰিলিম এক্সাম। যোনটো আপোনালোকে এক্সাম আছে তাতে আপোনাৰ ক্লিক কৰক, এপ্লিকেশ্যন আইডি আৰু ৰোল নম্বৰ ডেট অফ বাৰ্থ ছাবমিট কৰক। তাৰপিছত আপোনাৰ যোনটো এডমিট কাৰ্ড আছে সেইখন স্ক্ৰীনত ডিছপ্লে কৰিব আৰু এইখন ডাউনলোড কৰি পেলাই হাৰ্ড কপি ল'ব ফৰ ইউৰ এক্সাম। এণ্ড আপোনালোকৰ ৰোল নম্বৰটো যদি পাহৰিছে তেনে চাই ল'ব। এণ্ড ইয়াতে অপশ্যন আছে ৰোল নম্বৰটো ৰিট্ৰিভ কৰাও। তাৰপিছত চাওক, দ্য APSC এচিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল এক্সাম 2022 is scheduled to be conducted on Sunday 21 May 2023, means the coming May. The examination will be conducted in two sessions, General Studies Paper 1, that is from 10 AM to 12 noon. দুটা সেশন হ'ব, পেপাৰ 1 আৰু পেপাৰ 2। পেপাৰ 1 হ'ব 10টা বজাৰ পৰা 12টা লৈকে, আৰু যোনখন চিভিল ইঞ্জিনিয়াৰিঙৰ পেপাৰ হয় মানে কোৰ পেপাৰ 2 সেইখন হ'ব 2টা বজাৰ পৰা 4টা বজালৈকে। তো দুটা সেশনত হ'ব, এনেকৈ প্ৰিপেয়াৰ কৰি যাব ফৰ ইউৰ এক্সাম। 21st এক্সামত হ'ব। From our ADA 24/7 Notice family, we send our best wishes. আপোনালোকে ডাউনলোড কৰিব নিজৰ এডমিটখন ফৰ ইউৰ এক্সাম that will be conducting on the next Sunday. Thank you everyone for watching. আৰু ইয়াৰ মাজতে মই ক'ব বিচাৰিছোঁ যে আমাৰ ইয়াতে ফ্লেছ চেল চলি আছে ইন ADA 24/7 Notice। তো ইয়াতে যোনটো ফাউণ্ডেশ্যন বেটছ হয় ফৰ 2024 ইট ইজ গিভেন অন 3999। আৰু যোনটো আমাৰ মানে আমাৰ যোনটো লিমিটেড পিৰিয়ড অফাৰ চলি আছে 1299, ইয়াৰ আণ্ডাৰত আপোনালোকে গোটেইখিনি পাব ইয়াতে। APSC DME BTC ADR CTET SSC ফাউণ্ডেশ্যন গোটেইখিনি বেটছ পাব ইয়াতে। তাৰপিছত যোনটো আমাৰ DME বেটছ হয় you will be getting at 1299. So you can use the code Y771 to get more discount. Thank you everyone for watching and keep liking and subscribing to our channel.